স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয় সকলোৱে ভালে আছে আজি আমি আৰু চাৰি হাজাৰ পাঁচশটা পদৰ এল পি কাট আপৰ বিষয়ে আৰু তিনিখন ডিষ্ট্ৰিক্ট আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কামৰূপ লখিমপুৰ আৰু নগাঁও ডিষ্ট্ৰিক্টৰ এইটো ভিডিঅ'ৰ জৰিয়তে আমি এল পি কাটআসমূহ এনালাইজ কৰিম আগৰ দুটা ভিডিঅ'ত আমি আৰু কেইখনমান ডিষ্ট্ৰিক্টৰ কাটআপৰ বিষয়ে এনালাইজ কৰিছোঁ যদি আপোনালোকে সেই ভিডিঅ' দুটা চোৱা নাই আমাৰ ইউটিউব চেনেলটোত গৈ চাব পাৰিব আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ পিছত জানিব পাৰিব যে আপোনালোকৰ চেপ স্ক'ৰ আছেনে নাই সেয়েহে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈ চাব আৰু যিসকলে আমাৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেওঁলোকে এনেকুৱা ইনফৰ্মেশ্যন পাই থাকিবলৈ আমাৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় আৰু বহুতে আমাক মেছেজ যোগে জনায় যে আমি কাটআপবিলাক কিদৰে আপোনালোকৰ মাজত দাঙি ধৰোঁ যিহেতু আমি ৰিজাল্টবিলাক দেখিছিলোঁ আৰু সকলো ডাটা আমি এনালাইজ কৰি তাৰ ভিত্তিতহে আমি কাট আপবিলাক আপোনালোকৰ মাজত লৈ আহিবলৈ চেষ্টা কৰোঁ আপোনালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰে যে কিদৰে আমি কাট আপবিলাক এনালাইজ কৰোঁ ৰিজাল্টৰ ওপৰত কিমানজনে ভাল মাৰ্ক আনিছিলে এশৰ ওপৰত বা এশ টেন প্লাছ যদি চাব বিচাৰে তাৰ ফিফটিত এনালাইজ কৰিহে কাটআপবিলাক দাঙি ধৰোঁ যদি সেই ভিডিঅ'টো চাব বিচাৰে তেতিয়াহ'লে আমাক কমেণ্ট কৰি জনাব নিশ্চয় পিছলৈ আমি ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আমি চাওঁকচোন কামৰূপ লখিমপুৰ আৰু নগাঁও ডিষ্ট্ৰিক্টৰ কাটআপৰ বিষয়ে প্ৰথমতে আমি কামৰূপ ডিষ্ট্ৰিক্টৰ কাট অফৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ যিহেতু কামৰূপ ডিষ্ট্ৰিকত নামনি অসমৰ ভিতৰত সবাতোকৈ যথেষ্ট প'ষ্ট আছিলে ইউ আৰ ক্ষেত্ৰত আপোনালোকে জানে ছেভেণ্টি ফ'ৰটা প'ষ্ট আছিলে ঠিক সেইদৰে অ' বি চি এম অ' বি চি টো মানে যথেষ্ট প'ষ্ট আছিলে টুৱেণ্টি ফাইভটা আছিলে ঠিক সেইদৰে আপোনালোকে জানে এছ টি পিটো যথেষ্ট প'ষ্ট আছিলে নামনিৰ ক্ষেত্ৰত পোন্ধৰটা প'ষ্ট আছিলে যাৰ ফলত কি হ'লে নামনি অসমৰ যিবিলাক মানে কেণ্ডিডেট আছিলে বেছিভাগে কামৰূপ ডিষ্ট্ৰিকখনত প্ৰিফাৰেঞ্চ দিলে তেওঁলোকে ইয়াতে এপ্লাই কৰি দিলে যাৰ ফলত কামৰূপ ডিষ্ট্ৰিক্টৰ কাটআপটো অলপ হাইজ যাব যিহেতু আপাৰ অসমৰো বেছিভাগ কেণ্ডিডেটে কি কৰিলে নামনিত যিহেতু এখন ডিষ্ট্ৰিক্ট হ'লেও তেওঁলোকে প্ৰিফাৰেঞ্চ দিছে আৰু কামৰূপ ডিষ্ট্ৰিকত যিহেতু যথেষ্ট পষ্ট আছে ইউ আৰ ক্ষেত্ৰত অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত তেওঁলোকে কামৰূপ ডিষ্ট্ৰিক্টখন এপ্লাই কৰি দিল আৰু যিহেতু কামৰূপ ডিষ্ট্ৰিক্টৰ ওচৰত গোৱালপাৰা ডিষ্ট্ৰিক্ট হওক নলবাৰী ডিষ্ট্ৰিক্ট ঠিক সেইদৰে বৰপেটা বঙাইগাঁও ইয়াৰ কেণ্ডিডেটবিলাকে কি কৰিলে নিজৰ ডিষ্ট্ৰিক্টত বেছিভাগে প্ৰিফাৰেঞ্চ নিদি কামৰূপ ডিষ্ট্ৰিক্টখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিলে বা কোনোবাই ছেকেণ্ড প্ৰিফাৰেঞ্চ দিলে যাৰ ফলত কি হ'লে কামৰূপ ডিষ্ট্ৰিক্টৰ কাঠকটো অলপ হাই যাব এইবাৰ আপোনালোকে ইয়াতে দেখি আছে ট'টেল পষ্ট আছে এল পিৰ ক্ষেত্ৰত ওৱান ছিক্স মানে ওৱান হাণ্ড্ৰেড ছিক্সটি টু আছে ঠিক সেইদৰে আপাৰ প্ৰাইমাৰী স্কুলত আছে থাৰ্টি ছেভেন এটা আছে আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চাছত আছে নীল আছিলে মানে তেতিয়া নাছিলে আৰু তে মেইন কথাটো এইটোৱে যে যিসকলে আপাৰ প্ৰাইমাৰী স্কুলত মানে থাৰ্টি চেভেন পষ্ট আছে যিসকলে তাতে পাই যায় নিজৰ হোম ডিষ্ট্ৰিক্টৰ তেতিয়াহ'লে অলপ অলপ এল পিৰ কাটআপটো কমিব যাৰ ফলত মই ইউ আৰৰ কাট আপটো আপোনালোকৰ মাজত দাঙি ধৰিছোঁ ছিক্সটি ফ'ৰৰ পৰা ছিক্সটি ফাইভলৈ নামিব যদি ইয়াৰ তলত আছে আপোনালোকৰ হয়তো পাব পাৰে যদি অভাৰলেপিং নহয় আৰু কিন্তু মানে মই কাকো দুখ দিব নিবিচাৰোঁ মানে যিটো কাট আপ মই মানে কি কয় এনালাইজ কৰি পাইছোঁ মই সেইটোৱে আপোনালোকৰ মাজত দাঙি ধৰিবলৈ চেষ্টাহে কৰিছোঁ আপোনালোকেও পাওক সকলোৱে পাওক ইটোৱে বিচাৰোঁ হয়তো ইয়াতকৈ কাটাপ নামিবও পাৰে নামিলে আপোনালোকেও পাই যাব সেয়েহে আপোনালোকে ভিডিঅ' ভিডিঅ'টো দেখি ইটোৱে যে নাভাবিব যে আপোনালোকে নাপালে হয়তো ইয়াতকৈ কাটআপটো কমিব পাৰে তথাপি মোৰ মতামতটো আপোনালোকৰ মাজত দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ ইয়াতে দেখিছে আপোনালোকে ছেভেণ্টি ফ'ৰৰ ইউ আৰ প'ষ্ট আছিলে বেছিভাগ নামনি অসমৰ কেণ্ডিডেটবিলাকে ইয়াতে এপ্লাই কৰিছে যাৰ ফলত ছিক্সটি ফ'ৰৰ পৰা ছিক্সটি ফাইভ নামিব পাৰে অ' বি চি এম অ' বি চিৰ টুৱেণ্টি ফাইভটা পষ্ট আছে ছিক্সটি থ্ৰীৰ পৰা ছিক্সটি ফ'ৰলৈ নামিব ঠিক সেইদৰে এছ চিৰ আছিলে ছিক্সটিনটা প'ষ্ট আছে ফিফটি নাইনৰ পৰা ছিক্সটি লৈ নামাটো এটা চান্স আছে ঠিক সেইদৰে এছ টি পি ফিফটিনটা প'ষ্ট আছে যাৰ ফলত বেছিভাগেই ইয়াতে এপ্লাই কৰিছে ছিক্সটিৰ পৰা ছিক্সটি ওৱানলৈ নামিব ঠিক সেইদৰে আপোনালোকে দেখি আছে এছ টি হিলৰ নাইন পষ্ট আছিলে নটা আছিলে তাত ছিক্সটিৰ পৰা ছিক্সটি ওৱানলৈ নামিব ঠিক সেইদৰে পি ডাব্লিউ ডি কেণ্ডিডেটৰ বেছি প'ষ্ট আছিলে আঠটা আছিলে বেলেগ ডিষ্ট্ৰিকতকৈ যাৰ ফলত ফিফটি ফাইভৰ পৰা ফিফটি ছিক্স লৈ কামৰূপ ডিষ্ট্ৰিক্টত নামিব ইয়াতে অলপ কাট আপটো হাই যাব কাৰণ যিহেতু আপাৰ অসমৰো বহুত কেণ্ডিডেটে কামৰূপ ডিষ্ট্ৰিক্টখনে চিলেক্ট কৰিছে যিহেতু নামনিৰ ভিতৰত তেওঁলোকে এখন ডিষ্ট্ৰিক্ট হ'লেও প্ৰিফাৰেঞ্চ দিছে আৰু কামৰূপ ডিষ্ট্ৰিকত যিহেতু বেছি পষ্ট আছিলে আপাৰ অসমৰ বহুত কেণ্ডিডেটেই ইয়াতে এপ্লাই কৰিছে আৰু নামনিতো বেছিভাগে কামৰূপ ডিষ্ট্ৰিক্ট এপ্লাই কৰিছে যাৰ ফলত কিন্তু ইয়াতে হিউজ কাটআপ এটা আপোনালোকে দেখিবলৈ পাব এতিয়া আমি লখিমপুৰ ডিষ্ট্ৰিক্টৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ যিহেতু লখিমপুৰ ডিষ্ট্ৰিক্টত কি হ'লে এইবাৰৰ যিমান পষ্ট আছিলে এল পিৰ ক্ষেত্ৰত লখিমপুৰত কিন্তু হায়েষ্ট প'ষ্ট আছিলে বাকী ডিষ্ট্ৰিকতকৈ ইউ আৰ ক্ষেত্ৰত নাইণ্টি ওৱানটা আছে ঠিক সেইদৰে অ' বি চি এম অ' বি চিটো বেলেগ ডিষ্ট্ৰিক্টতকৈ মানে লখিমপুৰত আছিলে বেছি টুৱেণ্টি টু আছে ঠিক সেইদৰে এছ চিৰো আছিলে ছেভেণ্টিনটা এছ টি পিৰ টুৱেণ্টি ফ'ৰ আছিলে বেছি প'ষ্ট আছিলে যাৰ ফলত বেছিভাগ কেণ্ডিডেটে লখিমপুৰ ডিষ্ট্ৰিক্টখন বাছি ল'লে আৰু যিসকলৰ মাৰ্ক কম আছিলে ফিফটি নাইন ছিক্সটি তেওঁলোকেও লখিমপুৰতো মানে প্ৰিফাৰেঞ্চ দিলে আৰু যিবিলাকৰ বেছি মাৰ্ক আছে তেওঁলোকেও হয়তো থাৰ্ড প্ৰিফাৰেঞ্চ দিছে লখিমপুৰ যাৰ ফলত কি হ'ব অলপ কাঠআটো হাই যাব তথাপি ইমানো হাই নাযায় কাৰণ কিয়নো আপোনালোকে জানে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত তিনিশ পঁয়ষষ্ঠিটা প'ষ্ট আছে যিসকল হোম ডিষ্ট্ৰিক্টৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত লখিমপুৰত পাই যায় বা বেলেগ ডিষ্ট্ৰিকত নিশ্চয় লখিমপুৰ ডিষ্ট্ৰিকত এইবাৰ কাঠআটো অলপ কমিব আৰু আপাৰ প্ৰাইমাৰী স্কুলতো আপোনালোকে দেখে ফৰ্টি থ্ৰী পষ্ট আছে যিসকল হোম ডিষ্ট্ৰিকৰ বৰ্ড পাছ কৰিছে আপাৰ প্ৰাইমাৰীত ভাল মাৰ্ক লৈ তেওঁলোকে হয়তো এই আপাৰ প্ৰাইমাৰীৰ ফৰ্টি থ্ৰিটা প'ষ্টতে পাই যাব আৰু বেলেগ ডিষ্ট্ৰিক্টৰো এপ্লাই কৰিছে যিহেতু কিন্তু নিজৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটবিলাকো পাই যাব যাৰ ফলত এল পিৰ অলপ কাটআটো কম যাব যিহেতু লখিমপুৰত বেছি প'ষ্ট আছিলে সকলো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিছে হয়তো থাৰ্ড প্ৰিফাৰেঞ্চ দিছে যাৰ ফলত অলপ কাটআপটো হাই যোৱাটো মানে যাব পাৰে আৰু ইয়াতে আপোনালোকে দেখি আছে ইউ আৰৰ নাইণ্টি ওৱানটা প'ষ্ট আছে যাৰ ফলত ছিক্সটি থ্ৰীৰ পৰা ছিক্সটি ফ'ৰলৈ কাট আপ নামিব যদি ইয়াতকৈ কম আছে আপোনালোকে নিশ্চিন্ত থাকক হয়তো কম যাবও পাৰে কিন্তু মোৰ মতামতটো আপোনালোকৰ মাজত দাঙি ধৰিবলৈ চেষ্টাহে কৰিছোঁ ঠিক সেইদৰে অ' বি চি এম অ' বি চিৰ টুৱেণ্টিটা প'ষ্ট আছিলে ইয়াতে ছিক্সটি টুৰ পৰা ছিক্সটি থ্ৰিলৈ নামিব অ' বি চি এম অ' বি চিৰ যিহেতু অ' বি চি এম অ' বি চি লখিমপুৰত বেছি এপ্লাই কৰিছে যাৰ ফলত ছিক্সটি টু ছিক্সটি থ্ৰি শেষ সীমা আপোনালোকৰ ঠিক সেইদৰে এছ চিৰ আছিলে ছেভেণ্টিটা পষ্ট আছিল ছেভেণ্টিন ইয়াতে আপোনালোকে দেখি আছে ছিক্সটিৰ পৰা ছিক্সটি ওৱান কাট আপ নামিব ঠিক সেইদৰে এছ টি পি টুৱেণ্টি ফ'ৰ প'ষ্ট আছিলে বেছি প'ষ্ট আছিলে লখিমপুৰত বেছিভাগ এছ টি পি কেণ্ডিডেটে এপ্লাই কৰিছে যাৰ ফলত ছিক্সটি ওৱানৰ পৰা ছিক্সটি টু লৈ কাট আপটো নামাৰ এটা সম্ভাৱনা আছে হয়তো ইয়াতকৈ এক পাৰ্চেণ্ট বেছি যাব পাৰে আপোনালোকৰ ঠিক সেইদৰে এছ টি হিলৰ সাতটা পষ্ট তাৰ বাবে ইয়াতে ছিক্সটি টুৰ পৰা ছিক্সটি থ্ৰিলৈ কাট আপ যাব আৰু নামিব ঠিক সেইদৰে পি ডাব্লিউ ডি কেণ্ডিডেটৰ পাঁচটা আছিলে ইয়াতে ফিফটি চেভেনৰ পৰা ফিফটি এইটলৈ নামিব এতিয়া আমি নগাঁও ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত কাটআৰ বিষয়ে আলোচনা কৰিবলৈ চেষ্টা কৰিম যিহেতু নগাঁও ডিষ্ট্ৰিক্টখনত যিহেতু মিডিলত আছিলে অসমৰ মেপৰ সেয়েহে কি হ'লে নগাঁওতো বহুত কেণ্ডিডেটে এপ্লাই কৰিলে নামনি অসমৰ কৰিলে লগতে আপাৰ অসমৰ কৰিলে যিহেতু কাৰ্বি আংলং শিলচৰ এইবিলাকৰ কেণ্ডিডেটে এপ্লাই নকৰিলেই ইয়াত কাৰণ তেওঁলোকৰ বেংগলী মিডিয়াম আৰু বেংগলী মিডিয়ামত যথেষ্ট প'ষ্ট আছে তেওঁলোকে তাতে পাই যাব তথাপি নগাঁও ডিষ্ট্ৰিক্টখনত বহুত কেণ্ডিডেটে এপ্লাই কৰিছে ইয়াতে ট'টেল প'ষ্ট আপোনালোকে দেখি আছে এল পি ক্ষেত্ৰত ওৱান হাণ্ড্ৰেড ফিফটি এইট এটা আছে ঠিক সেইটো আপাৰ প্ৰাইমাৰী স্কুলত আছে টুৱেণ্টি ছিক্স বেছি নাই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত কিন্তু আছে টু হাণ্ড্ৰেড নাইণ্টি ফ'ৰ এটা আছে মানে কি হ'লে টু হাণ্ড্ৰেড নাইণ্টি ফ'ৰ ভালেখিনি প'ষ্ট আছিলে যাৰ ফলত হোম ডিষ্ট্ৰিকৰ বা বেলেগ ডিষ্ট্ৰিক্টৰ নিয়াৰ ডিষ্ট্ৰিকবিলাকৰ যদি তেওঁলোকে পাঁচ হাজাৰ পাঁচশ পঞ্চাছত টু নাইণ্টি ফ'ৰত পাই যায় নিশ্চয় এইবাৰো তেওঁলোকে নগাঁও ডিষ্ট্ৰিক্টখনত হয়তো এপ্লাই কৰিছে যাৰ ফলত এল পি কাটআপটো অলপ কম যাব যদি আগৰ এডভাৰটাইজমেণ্টত পাই যায় তথাপি যিহেতু বেছিভাগ কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিছে যিহেতু প'ষ্ট বেছি আছিলে ইউ আৰ ক্ষেত্ৰত আৰু অ' বি চিৰ ক্ষেত্ৰত আপোনালোকে দেখি আছে এছ টি পিৰ ক্ষেত্ৰতো বেছি আছিলে বাকী ডিষ্ট্ৰিকবিলাকতকৈ ইউ আৰত চেভেণ্টি এইট এটা প'ষ্ট আছিলে যাৰ ফলত কি হ'লে নামনি অসমৰ বেছিভাগেই ইয়াতে এপ্লাই কৰিলে ঠিক সেইদৰে আপাৰ অসমৰো এপ্লাই কৰিছে যাৰ ফলত ইউ আৰৰ কাট আপটো নামিব আপোনালোকৰ ইয়াতে অলপ হাই যাব ছিক্সটি ফ'ৰৰ পৰা ছিক্সটি ফাইভলৈ নামিব যদিও আপোনালোকৰ কম আছে তথাপি আপোনালোকে নিশ্চিন্ত থাকক হয়তো পাই যাব পাৰে মই কাকো দুখ দিব নিবিচাৰোঁ আপোনালোকে সকলোৱে পোৱাতো বিচাৰোঁ আৰু যিহেতু মোৰ মতামতটো আপোনালোকৰ মাজত দাঙি ধৰিবলৈহে চেষ্টা কৰিছোঁ তেতিয়া আপোনালোকে দেখি আছে ছেভেণ্টি এইট ইউ আৰ প'ষ্ট আছিলে ছিক্সটি ফ'ৰৰ পৰা ছিক্সটি ফাইভলৈ নামিব পাৰে ঠিক সেইটো অ' বি চি অমিঅ' চি টুৱেণ্টি থ্ৰি এটা আছে বেছিভাগে অ' বি চি অমিঅ' বেছিয়ে এপ্লাই কৰিছে যার ফলত 62 পৰা 63 লৈ লাস্ট আপোনালোকৰ আহিব পাৰে ঠিক সেদরে 14 টা পোস্ট আছে 61 ওয়ানপরা 62 লৈ আপোনালোকৰ নামিব ঠিক হেদরে এস টি পি টা পোস্ট আছে 60 লৈ ইয়াতে আপ নামিব ঠিক সেদরে এস টি হিলছৰ আছে টা পোস্ট আছে পৰা 61 লৈ নামিব ঠিক হেদরে পি কেণ্ডিডেটৰ 6 ছয়টা পোস্ট ফিফটি ছিক্সৰ পৰা ফিফটি চেভেনলৈ ইয়াতে নামাৰ এটা চাঞ্চ আছে এতিয়া আপোনালোকে দেখিলে এই তিনিখন ডিষ্ট্ৰিক্টৰ কাটআপৰ বিষয়ে আজি আমি এনালিচ কৰিলোঁ আপোনালোকৰ মাজত মতামতবিলাক দাঙি ধৰিলোঁ মোৰ মতামতটো আৰু আপোনালোকৰ মতামতবিলাকো কমেণ্ট কৰি জনাব আপোনালোকৰ কিমান মাৰ্ক আছে কোনখন ডিষ্ট্ৰিকত এপ্লাই কৰিছে এই তিনিখন ডিষ্ট্ৰিক্টত যদি আপোনালোকে এপ্লাই কৰিছে আৰু আপোনালোকৰ মাৰ্কটো কিমান আছে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব ভিডিঅ'টোত এয়া আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিলৈ ধন্যবাদ